কোভিড পরিস্থিতির বাবে বিভীষিকা জীবশ্রেষ্ঠর লগতে খাদ্য সংকটত পশু পক্ষীকুল ইয়ার ব্যতিক্রম নহয় গুৱাহাটীৰ উগ্ৰতাৰা মন্দিৰত থকা পশু পক্ষীও বন্ধ হৈ আছে ধৰ্মীয় অনুষ্ঠানসমূহ মন্দিৰলৈ দৰ্শনাৰ্থী নহাৰ পৰিপ্ৰেক্ষিতত এতিয়া খাদ্য সংকটত উগ্ৰতাৰাৰ জোৰ পুখুৰীত থকা কাছ হাঁহৰ লগতে বিভিন্ন প্ৰজাতিৰ চৰাই কোভিডকালীন পৰিস্থিতিত মানৱ সমাজৰ লগতে এতিয়া সমস্যাত পৰিছে পক্ষী তথা জীৱকুল সেই পক্ষী আৰু জীৱকুলৰ কাষত এতিয়া থিয় দিছে গুৱাহাটী মহানগৰ ব্ৰাহ্মণ সমাজ আজি এই উগ্ৰতাৰা মন্দিৰত তেওঁলোকে খাদ্য যোগান ধৰিছে সেই পক্ষী তথা জীৱকুলসকলক বৃহস্পতিবাৰে পশু পক্ষীকুলৰ বাবে বুট মুড়ি চিৰা চাউল আদি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী মন্দিৰ কৰ্তৃপক্ষৰ হাতত অৰ্পণ কৰে গুৱাহাটী ব্ৰাহ্মণ সমাজে গতিকে আমি অসম ব্ৰাহ্মণ সমাজৰ তৰফৰ পৰা কেইবস্তামান মুড়ি কেইবস্তামান চাউল আৰু কেইবস্তামান বিস্কুট আৰু এনেকৈ অন্যান্য খাদ্যবস্তু ইয়াত থকা এই উগ্ৰতাৰা মন্দিৰত থকা যিসকল ইয়াত মাছ কাছ আৰু অন্যান্য হাঁহ আদি আছে তেওঁলোকৰ সুবিধাৰ্থে আমি এইখিনি দিছোঁ জীৱকুল ইয়াত থকা পক্ষীকুল জীৱকুল এই সকলোৰে লগত আমাৰ সহমৰ্মিতা সৌহাৰ্দ্য প্ৰদৰ্শন কৰিবৰ বাবে তদুপৰি বিশ্ব শান্তি কামনাৰ লগতে কোভিডত মৃত লোকৰ আত্মাৰ সদগতি কামনা কৰে ব্ৰাহ্মণ সমাজে লগতে কোভিডত আক্ৰান্ত লোকসকলৰ আশু আৰোগ্যও কামনা কৰে ব্ৰাহ্মণ সমাজে লকডাউন সদৃশটোতো নহয় লকডাউন হৈয়ে আছে আৰু এই লকডাউনটো আমাৰ জীৱনৰ ভালৰ কাৰণে ৰাইজৰ ভালৰ কাৰণে চৰকাৰে দিছে আমি লকডাউনৰ প্ৰতিটো নিয়ম চৰকাৰে যিখিনি আমাক বান্ধি দিছে আমি নিয়ম মানি চলাটো আমাৰ কৰ্তব্য তেতিয়াহে আমি নিজকে ৰক্ষা কৰিব পাৰিম আৰু মানৱ সমাজৰ উন্নতি হ'ব আৰু পক্ষীকুলৰ যিটো সমস্যা হৈছে আমাৰ মানুহৰ যিদৰে সমস্যা হৈছে পক্ষীকুলৰ বা অন্যান্য জীৱকুলৰ সমস্যা হৈছে কাৰণ লকডাউনৰ সময়ত আমাৰ যেতিয়া মুভমেণ্ট কম হয় তেতিয়া আমাৰ মুভমেণ্টৰ লগে লগে কম হোৱাৰ লগে লগে পক্ষীকুলৰো সমস্যা বা জীৱকুলৰো সমস্যা আহে ভিডিঅ' জাৰ্নেলিষ্ট পৰাগ মেছৰ সহযোগত শান্তনু শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা